Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আমিতো অলৰেডি কথা পাতি আছো এটা ম্যাথমেটিক্যাল স্টেটমেন্ট যদি দিয়া যায় আমাক সেই ম্যাথমেটিক্যাল স্টেটমেন্টটো আমি এটা algebraic expressionত কেনেকৈ আমি লিখিব পাৰো এইখিনি বিষয়ে আমি অলৰেডি শিকিলো আমি কেইটামান প্ৰেক্টিস প্ৰবলেমো সলভ কৰিলো আজিৰ সেশনটোত আমি কি কৰিম টেস্টিং সলিউশনস টু ইকুৱেশন আমি এক্সপ্ৰেছনৰ কথা পাতি আছিলো বাট আজি আমি কি কৰিম আজি আমি ইকুৱেশন এটা সেট কৰিম আৰু সেই ইকুৱেশনটো অলৰেডি একচুয়ালি সেট কৰা থাকিব আমি তাতে সলিউশনটো টেস্ট কৰিম তাৰ মানে সলিউশনটো কেনেকৈ ওলাই এটা ইকুৱেশনৰ হেতু আমি আজি বুজিবলৈ চেষ্টা কৰিম সো লেট আস বিগিন তো ইয়াতে আমাক দিছে এটা algebraic equation এটি equation বুলি কোৱা হয় ইয়াতে যদি আমি চাও ইয়াতে আমাক দিয়া গৈছে 5x - 3 তাৰমানে কি x ক আমি 5 ৰ লগত মাল্টিপ্লাই কৰিছো বা আমি এনেকৈ ক'ব পাৰো product of 5 and x আৰু সেই productৰ পৰা আমি কি কৰিছো 3 মাইনাস কৰিছো 5x - 3 আৰু এইফালে আমাক আৰু এটা এক্সপ্ৰেছন দিছে 4x তাৰমানে 4 times x বা product of 4 and x and to it we are adding 3 তাৰমানে ইয়াৰ লগত আমি 3 এড কৰিছো এতিয়া এইটো এটা algebraic expression হৈছে এইটো এটা এক্সপ্ৰেছন হৈছে ঠিক আছে ইয়াতে আৰু কেইটামান বস্তু যোনটো মই অলৰেডি প্ৰিভিয়াসলি কোৱা নাই এইখিনি কৈ দিও ইয়াতে যোনটো x হৈছে এইটো কোৱা হয় এটা ভেৰিয়েবল এটো কোৱা হয় এটা ভেৰিয়েবল সিমিলাৰলি ইয়াতে 4x + 3 ইয়াতে যোনটো x হৈছে এটো হৈ গৈছে এটা ভেৰিয়েবল মানে এনেকা ধৰণৰ বস্তু জেনাৰেলি ভেৰিয়েবলক আমি আলফাবেটেৰে ডিনোট কৰো a b c d x y z তো আমি x এ ইউজ কৰিম ইয়াতে ভেৰিয়েবল এনেকা ধৰণৰ এটা ম্যাথমেটিক্যাল টার্ম হৈছে যোনটোৰ ভ্যালু ফিক্স নাথাকে এটো x ৰ ভ্যালু যি কোনো হ'ব পাৰে যেনে 1 হ'ব পাৰে 2 হ'ব পাৰে 3 হ'ব পাৰে 4 হ'ব পাৰে হেকানে এটোক আমি ভেৰিয়েবল বুলি কওঁ ইয়াৰ ভ্যালুটো ফিক্স নহয় বা আমি ইয়াৰ ভ্যালুটো আমি নেজানো এতিয়ালৈকে আননোন হয় এতিয়া 5x - 3 হৈছে এটা algebraic expression এফালে 4x + 3 আছে এটো এটা হৈছে এটা ডিফাৰেন্ট টাইপস অফ algebraic expression যদি আমি দুইটাকে ব্যালেন্স কৰি পেলাই লেটস সে আমি ইয়াতে ইকুৱেল সাইন এটা লগাই দিও ইকুৱেল সাইন লগাই দিয়াৰ লগে লগে এই গুটেই বস্তুটো হৈ যাব এটা algebraic equation এটোকে আমি কওঁ এটা equation equation তো ইকুৱেশনত আমি একচুয়ালি ইকুৱেশনটো সদায় ইকুৱেলৰ পৰা আহিছে একচুয়ালি ইকুৱেলৰ পৰা আমাৰ ইকুৱেল বস্তুটো আহিছে ইকুৱেশনটো আহিছে তো যদি ইকুৱেল কৰি দিও তেতিয়া আমি পাই যাব এটা algebraic equation এতিয়া কোৱেশ্চনটোত হৈছে এতিয়া এই 5x - 3 = 4x + 3 যদি দিয়া আছে তেনেহলে ইয়াতে x ৰ কি ভ্যালু ললে এইটো সাইড এইটো যোনটো আমি লেফট হ্যান্ড সাইড বুলি কওঁ left hand side বা LHS আমি short formত কওঁ আৰু এটো হৈছে আমাৰ right hand side এখানে কওঁ এটো সোঁহাতে আছে আমাৰ তো left hand side হওক বা right hand side হওক ইয়াৰে x ৰ ভ্যালু কি ল'ব লাগিব আৰু ইয়াতে x ৰ ভ্যালু যেনেকা কই যি x ৰ ভ্যালু হ'ব এটো আমাৰ left hand side আৰু right hand side টো ইকুৱেল হৈ যাব ঠিক আছে তেনেহলে আমি এই ভিডিওটো চাওঁ So we've got an equation here. It says 5 times x minus 3 is equal to 4 times x plus 3. So what we want to do is we want to figure out an x that satisfies this. So there's some number that if I take 5, multiply it by that number, subtract 3 from it, that's going to be the same thing as if I take 4 times that number and add 3 to it. And before we go into how to solve these types of things, let's just first see if we can test whether something does satisfy this equation. Actually কি হৈছে ইয়াতে কেইটামান টেকনিক আছে এই টেকনিকটো ইউজ কৰি পেলাই আমি ক'ব পাৰিম ইয়াতে x ৰ ভ্যালুটো কি হয় বাট আজিৰ সেশনটোত আমি সেই টেকনিকটো নিশিকো x ৰ ভ্যালু কেনেকা ওলাই বাট আমি কি কৰিম আমি x ৰ কেইটামান ভ্যালুজ লম যেনেকৈ x = 5 লম x = 6 লম আৰু এটা লম x = 7 আৰু আমি ভেৰিফাই কৰিম যে এই তিনিটাৰ ভিতৰত কোন ভ্যালুটোৱে এটোক স্যাটিসফাই কৰিব মানে x ৰ ভ্যালু কি হয় যদি 5 হয় তেনেহলে এটো ব্যালেন্স হ'ব না ব্যালেন্স মানে কাৰণ ইয়াতে ইকুৱেল সাইন আছে ইকুৱেল সাইনৰ মিনিংটো এটো আছে যে লেফট হ্যান্ড সাইড আৰু ৰাইট হ্যান্ড সাইড ব্যালেন্সড হৈছে ঠিক তেনেকৈ যদি 6 লও এটো ব্যালেন্স হয় x = 7 ললে ব্যালেন্স হয় না ইয়াতে মই এটা হিন্ট দিম যে এই তিনিটাৰ ভিতৰত এটা আনসাৰ হে কাৰেক্ট হ'ব তিনিটা আনসাৰ দুটা এটাতকৈ বেছি কিতেও ইয়াতে হ'ব নোৱাৰে So I have three options here. I have x could be equal to 5, x could be equal to 6, and x could be equal to 7. And your goal is to pause this video and figure out which of these x's satisfy this equation. Which of these values would make this equation be true? So I'm assuming that you have tried that. So let's work through each of them step one by one. So let's say this first one. If x is equal to 5, then in order for this to be true, 5 times 5, right? 5 times x, so 5 times 5 minus 3 needs to be equal to 4 times. Everywhere we see an x, we're going to put a 5 there. 4 times, actually, let me do it this way.
let me just color code it. So this is the same thing as saying 5 times 5 minus 3. Let me do that in that same color. Minus 3 needs to be equal to 4 times 5. 4 times 5 plus 3. Plus 3. তো ইয়াতে আমি কি কৰিম? তো ইয়াতে আমি প্ৰথমতে x equals to 5 ৰে আৰম্ভ কৰিম। তো আমি লওঁ left hand side. Left hand side দি আছে 5x minus 3. তো আমি কি কৰিম? 5x minus 3 ল'ম। বাট যেহেতু আমি অলৰেডি কৈ থৈছে যে x ৰ ভ্যালু হয় equals to 5, তো আমি কি কৰিম? x ৰ জায়গাত আমি 5 পুট কৰি দিম। তো 5 into 5 minus 3. সব বস্তু সেম টু সেম আছে, যেনেকুৱা আছে তেনেকৈ আছে, খালি x ৰ জায়গাত আমি 5 লিখি দিলোঁ। ইকুৱেল আছে, ইকুৱেল চাইনটো সেম টু সেম থাকিব। এইফালে আহি যাওঁ ৰাইট হেণ্ড ছাইডত। সোঁহাতে আহি গ'লে আমি পাম এতিয়া 4 into কি হ'ব? x কি হয় এতিয়া? x হ'ব আমাৰ 5, 4 into x plus 3. 4 into x plus 3. তো এতিয়া আমি এইটো সলভ কৰি লওঁ। 5 into 5 হৈ যায় আমাৰ 25. 25 minus 3 equals to 4 into 5 হৈ যায় আমাৰ 20. 4 5 is 20 plus 3. এতিয়া 25 পৰা 3 minus কৰিলে আমি পাই যাওঁ 22. আৰু ইফালে 20 plus 3 কৰিলে আমি পাই যাওঁ 23. বাট আমিতো দেখাই পাইছোঁ এতিয়া যে 22 23 ইকুৱেল কেনেকৈ হ'বতো নোৱাৰে, আনইকুৱেল হয়। এইটো যদি আনইকুৱেল হয় তেনেহ'লে তাৰ প্ৰিভিয়াছ ষ্টেপটো আনইকুৱেল হ'ব। এইটো যদি আনইকুৱেল হয় তেনেহ'লে এইটো আনইকুৱেল হ'ব। বাট আমিতো ইকুৱেল দেখুৱাব লাগিছিল। যিহেতু আমি ইকুৱেল দেখুৱাব পৰা নাই, তো আমি ক'ম যে x not equals to 5, তাৰমানে x ৰ ভ্যালু 5 ইকুৱেল হ'ব নোৱাৰে, 5 ৰ ইকুৱেল হ'ব নোৱাৰে। To be equal to 4 times 5. 4 times 5 plus 3. Plus 3. The color changing is hard. Plus 3. Now, is this true? Let's see. 5 times 5 is 25. It's going to be 25 minus 3 needs to be equal to 20 plus 3. 25 minus 3 is 22, needs to be equal to 23. No, this is not true. So x does not equal 5. So this is not a solution. Now let's try x equals 6. So once again, we're going to do 5 times our x, which is going to be 6. Actually, let me just write it out. Minus 3 needs to be equal to 4 times our x plus 3. And in this case, তো এতিয়া আমি নেক্সট আহি যাওঁ x equals to 6 লৈ। তো x equals to 6 মিনিংটো এইটো হৈ গ'ল। য'ত য'ত আমি x দেখা পাম, আমি xটো মুচি পেলাই আমি কি কৰিম? ইয়াতে 6 লিখি দিম। তো এটা কাম কৰোঁ, প্ৰথমতে আমি 5x minus 3 যোনটো আমাক দিয়া আছে সেইটোৱে লিখি লওঁ। 5x minus 3 equals to 4x plus 3. তো যিহেতু আমি অলৰেডি কৈ থৈছোঁ x ৰ ভ্যালু হয় equals to 6, তো আমি কি কৰিম ইয়াতে? এই এক্সটো ইয়াতে মুচি দিলোঁ, এইখিনিতে এক্সটো মুচি দিলোঁ। মুচি দিয়াৰ মিনিংটো এইটোৱে হৈ গ'ল, আমি এই এক্সৰ জেগাত আমি লিখিম 6। তো ইয়াতে লিখিলোঁ 5 into 6, আৰু এইফালে আছে 4 into 6। কথাটো আমাৰ একেই হৈ যায়। এতিয়া 5 6 30 minus 3 equals to 4 6 24 plus 3. তো 30 পৰা 3 মাইনাছ কৰিলে আমি পাই যাওঁ 27, আৰু 24 প্লাছ 3 এড কৰিলে আমি পাই যাওঁ 27. এইবাৰ কিন্তু আমি কি পাইছোঁ? 27 ইকুৱেলছ টু 27 পাইছোঁ। এইটো ট্ৰু হয়। এইটো যদি ষ্টেটমেণ্ট ট্ৰু হয় তেনেহ'লে ইয়াৰ প্ৰিভিয়াছটো ট্ৰু হ'ব। নেক্সট তাৰ প্ৰিভিয়াছটো ট্ৰু হ'ব। তাৰমানে আমি অৰিজিনেলি যোনটো কৈছিলোঁ যে x ইকুৱেলছ টু 6, x ইকুৱেলছ টু 6 যদি আমি ইউজ কৰোঁ তেনেহ'লে আমাৰ এই ইকুৱেশ্যনটো ট্ৰু হৈ যায়। Our x is 6, so it's going to be 5 times 6 minus 3 needs to be equal to 4 times 6 plus 3. What's 5 times 6? What's 30? Minus 3 needs to be equal to 4 times 6 is 24, and then plus 3. Well, this is true. 30 minus 3 is 27, which is indeed equal to 24 plus 3. It's equal to 27. So x equals 6 does satisfy our equation. It is a solution, and actually, as you will see in the future, the solution to this equation right over here. X equals 6 satisfies this. Now, just for good measure, let's just verify that x equals 7 will not satisfy it. So let me move this up a little bit. তো এতিয়াতো আমি যেহেতু পাইলৈ ক'লোঁ x equals to 6, আমি ইয়াতে ষ্টপ কৰিব লাগে। বিকজ মই কি কৈছিলোঁ? মই কৈছিলোঁ যে এই ইকুৱেশ্যনটোৰ এটাই আনচাৰ ট্ৰু হ'ব পাৰে। x equals to 5, x equals to 6 বা x equals to 7. তো এতিয়াতো আমি ভেৰিফাই কৰিলোঁ যে x equals to 6 ট্ৰু হ'ব। ইয়াৰ আগত আমি নকৰিলে হৈ যায়, বাট ষ্টিল আমি প্ৰুফ কৰিম, মানে আমি চেক কৰি ল'ম যে x equals to 7 ইয়াৰ
সলিউশন নহয় এটো হবই নোৱাৰে কিয় হ'ব নোৱাৰে বিকজ আমি এটা সলিউশন অলৰেডি পাই গলো মই কৈছো এটাই সলিউশন থাকিব বাট ষ্টিল আমি ভেৰিফাই কৰিলো তো আমি কি কৰিম 5 into x x ৰ জায়গাত আমি দিম 7 5 into 7 minus 3 equals to 4 into 7 plus 3 ঠিক আছে এতিয়া 5 7s are 35 minus 3 equals to 4 7s are 28 actually plus 3 35 over 3 minus কৰিলে আমি পাই যাম 32 আৰু ইফালে 28 plus 3 কৰিলে আমি পাই যাম 31 তো 32 আৰু 31 টো ইকুৱেল নহয় আনইকুৱেল হয় তো এটো আনইকুৱেল হৈ গল এটো আনইকুৱেল হৈ গল x not equals to 7 হৈ গল So if x is equal to 7, we're going to get 5 times 7 minus 3 needs to be equal to 4 times 7 plus 3. And so we're going to get, in all of these cases, we do the multiplication first, order of operations, and it's very clear when you see it kind of in the algebraic notation up here. So we're going to do 35 minus 3 needs to be equal to 28 plus 3. 35 minus 3 is 32. 28 plus 3 is 31. These do not equal each other. So this is not a solution to our original equation. So I hope it is clear হৈ গল এটা ইকুৱেশনক আমি কেনেকুৱা টেস্ট কৰিব পাৰো যে আমাৰ সলিউশন কোনটো হ'ব পাৰে ইয়াতে কিন্তু আমি এটো শিকা নাই x ৰ ভ্যালুটো কেনেকা ওলাই ইয়াক আমাৰ অলৰেডি তিনটা ভ্যালু দিয়া আছিল আৰু আমি ভেৰিফাই কৰিলো সেই তিনটা ভ্যালুৰে কোনটো ট্ৰু ভ্যালু হয় x = 6 এটো কেছত ট্ৰু হৈ যায় বেলেগ ইকুৱেশন যদি দিয়া থাকে তাতে x ৰ বেলেগ ভ্যালু আহি যাব যোনটো আমি বেলেগ সেশনত আমি শিকিম তো আজি সেশনটো কিন্তু সমাপ্ত কৰিলো see you in the next session thank you